ইনসিডেন্টটো এনেকুৱা ছ'চিয়েল মিডিয়াত অহাৰ পাছতে মই খবৰ লৈছোঁ, আমি কাছাৰেৰ এছ পিকো দিছিলোঁ, তেওঁ কৈছে যে এই মানুহজন প্ৰেক্টিকেলি পুলিচৰ মানুহ নহয়, তেওঁ এই যে আমাৰ টি গাৰ্ডেনৰ প্ৰটেকশ্যন ফ'ৰ্চ হিচাপে যে কাম কৰে এনেকুৱা এটা ফ'ৰ্চত কাম কৰা মানুহ, তেওঁৰ ডিউটি সোণাবাৰী ঘাটতো নাছিল, পুলিচেও তেওঁক ডিউটিত লগোৱা নাই, তেওঁ বাহিৰৰ পৰা আহোঁতে তেওঁলোকে হয়তো বা পুৰণা কিবা ক্লেছ থাকিব পাৰে, যিসকলৰ ভিতৰত কনফ্ৰণ্টেশ্যনটো হ'ল, কাজেই তেওঁলোকে মাৰপিট হৈছে, মাৰপিট হোৱাৰ পাছতে তেওঁৰ প্ৰাণ গৈছে, হয় এজন মানুহ হত্যা হৈছে, আমি ঈশ্বৰৰ ওচৰত তেওঁৰ আত্মাৰ সদগতি প্ৰাৰ্থনা কৰিছোঁ, আৰু লগে লগে কিছুমান মানুহক এৰেষ্ট কৰা হৈছে, এইটো কিয় হ'ল, কেনেকুৱা হ'ল, এইটো দেখা যাব, চোৱা হ'ব, ব্যৱস্থা লোৱা হ'ব, কিন্তু এই কথাটো সঁচা যে ইটোৰ লগতে লকডাউনৰ কোনো সম্পৰ্ক নাই, যে লকডাউন চলি আছে, আৰু লকডাউনৰ ক্ষেত্ৰত আটাইতকৈ আমাৰ সৌভাগ্যৰ কথা যে আমাৰ অসমত এজনো পজিটিভ এতিয়ালৈকে আমি পোৱা নাই, আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে নহয়। আমাৰ ওপৰত দায়িত্ব আছে এই তিনিখন ডিষ্ট্ৰিক্টৰ খবৰ লোৱা বা দেখা, এই কথাটো আছে, মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আজি ময়ো আহিছোঁ, আমাৰ লগতে শিলচৰৰ সাংসদ আছিল ডক্টৰ ৰাজদীপ ৰায়, আমাৰ প্ৰাক্তন যিজন মন্ত্ৰী গৌতম ৰয় তেওঁ আমাৰ লগতে আছিল, আৰু ইয়াতে ডি চিৰ অফিচত আমি ডি চি এছ পিক লগত লৈ কেইটামান ডিপাৰ্টমেণ্ট যিসকল এই সময়ত লকডাউনৰ টাইমত খুব বেছি ইম্পৰ্টেণ্ট হয় তেওঁলোক আৰু এম এল এসকলৰ ৰিপ্ৰেজেণ্টেটিভ এজনকৈ আমি বহিলোঁ। বহি আমি যে পৰ্যালোচনা কৰিলোঁ, পৰ্যালোচনাত আমি দেখিলোঁ যে আমাৰ ইয়াতে আজিৰ দিনলৈকে কোনো খুব বেছি প্ৰব্লেম নাই। এতিয়া কথা হৈছে যে এটা বস্তু খুব সঁচা যে আমাৰ ছ'চিয়েল ডিষ্টেন্সিংটো মানে মেইনটেইন কৰিব লাগে, কোনো কোনো ঠাইত হয়তো বা ধৰক গাঁও অঞ্চলত পুৰা আমি মেইনটেইন কৰিব পৰা নাই। আমি গম পালোঁ ন, এজন ইণ্ডাষ্ট্ৰিয়েল ডাইৰেক্ট আসাম পুলিচ নহয়, ইণ্ডাষ্ট্ৰিয়েল পুলিচ, অসম ইণ্ডাষ্ট্ৰিয়েল পুলিচৰ এমপ্লয়ী হয়, কিবা এটা কাজিয়া হৈছে, কাজিয়াটোৰ এতিয়া ইনভেষ্টিগেশ্যনটো চলি আছে, তেওঁক বহুতকৈ পিটিলে, আর ওয়েন হি ওয়াজ টেকেন টু দ্য হসপিটাল তাতে গৈ পেলাই হি ওয়াজ ডিক্লেয়ার্ড ব্রড ডেড। তো তাত মানে আদার দেন ইট ইজ নট রিলেটেড টু লকডাউনের ইস্যু, দের ইজ সাম আদার ইস্যু অলসো, যেটা আমি এতিয়া খবর পাইছো, আমি পুলিশক কৈছো, পুলিশ এতিয়া তাত গৈছে, ঠান্ডা আছে, এতিয়া সিচুয়েশন ইজ আন্ডার কন্ট্রোল, ল এন্ড অর্ডার ইমান বেয়া হোৱা নাই, তো কিহর কারণে এনেকুৱা ঘটনাটো হৈছে পুলিশে এতিয়া ইনভেস্টিগেশন কৰিছে। তাত যেতিয়া পুলিশে যেতিয়া ধাওয়া দিলে মানুহবোৰ আহিলে, তাত সৰু বাচ্চা এটা গৈ পেলাই পানীত ডুবি গল, সেইটো বাচ্চাটো এক্সপায়াৰ কৰিলে। তো আমাৰ বেচিকেলি উই আৰ হেণ্ডেলিং টু ডেথছ, ওৱান ইজ এ ছাবছিকুৱেণ্ট দিছ থিং টু অকণমান কালেকশ্যন অফ পিপুল, আমি বিচাৰি আছোঁ এটা ভাল এনকোৱাৰী হৈ পেলাই উই উইল কাম আউট উইথ হোৱাট হেজ একচুৱেলি হেপেণ্ড। গোটেই ইণ্ডিয়াত আমি ভাবিছোঁ লকডাউনৰ পাৰ্চেণ্টেজ 60-65% মান আছে, বৰাক ভেলীত ইট ইজ এৰাউণ্ড চে 80% লকডাউন আছে, 15-20% এরিয়া আছে, বিশেষকে গাঁও এরিয়াত আছে, তাত লকডাউনটো ইমান ভালকে হোৱা নাই আমি ভাবো, আর ইট ইজ ন্যাচারাল টু হ্যাপেন, তাত গৈ পেলাই বহুত বস্তু এতিয়াও তাত গৈ পেলাই রিচ কৰিব পৰা নাই, বাট আমি আশা ৰাখিছোঁ আগামী এক দুই দিনৰ ভিতৰত লকডাউন উইল বি অলমোস্ট 90-95%, হুইচ ইজ এ সাবস্টেনশিয়াল।